নমস্কার মৰমৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰীতি আৰু সম্ভাষণ জনাই অনলাইন পাঠদান প্ৰক্ৰিয়া কৰ্মসূচীলৈ আগবাঢ়িছোঁ। আশা কৰোঁ তোমালোক কুশলে আছা, বহুদিন দেখা নাই। এইবাৰ খালি আৰু এটা দুখ আছে, সকলো ল'ৰা ছোৱালীক একেলগে লগ নাপালোঁ, নহয় জানো? ঠিক আছে, আজি আমি অসমীয়াৰ পাঠদানলৈ আগবাঢ়িব খুজিছোঁ। কিন্তু আৰম্ভণিতে মই এটা কথা কৈ লওঁ যে আমাৰ প্ৰায় 20 জনমান ছাত্ৰ ছাত্ৰীকহে লগ পালোঁ, 30 জন বুলি গম পাইছিলোঁ, 10 জনটো অহাই নাই। গতিকে এতিয়া মই ভাবিছোঁ ইয়াৰ পিছৰ আমাৰ এতিয়া ইতিমধ্যে 2টা লেচন আমাৰ শেষ কৰিছোঁ, কিন্তু এতিয়া 3 নম্বৰ লেচনলৈ যোৱাৰ আগতে যিখিনি ল'ৰা ছোৱালী স্কুললৈ অহা নাছিলে তেওঁলোকেওতো প্ৰশ্নখিনি কৰিব লাগিব, বুজিব লাগিব, পাঠটো বুজিব লাগিব। আৰু যিখিনি ইতিমধ্যে কৰিছা আহিছিলা তেওঁলোকৰো যাতে সকলো মানে সহজ হৈ যায়, সেইকাৰণে মই ভাবিছোঁ আমি অসমীয়া 2টা পাঠ শ্ৰীকৃষ্ণৰ পিপৰা গুচোৱা আৰু তৰা এই কবিতা দুটাৰ আজি পুনৰ আলোচনা এটা কৰিব খুজিছোঁ। তোমালোকে মন দি শুনিবা আৰু যিসকল অহা নাছিলা তেওঁলোকেও কিন্তু পাঠটো ভালকৈ পঢ়িবা, কেনেকৈ বুজাইছোঁ শুনি ল'বা, তাৰপিছত প্ৰশ্ন উত্তৰখিনি কৰিবা। যদি কৰিব নোৱাৰা মোক ফোন কৰিবা, তেতিয়া মই তোমালোকক বুজাই দিম। ঠিক আছে, এতিয়া শ্ৰীকৃষ্ণই পিপৰা গুচোৱা, আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱৰ দ্বাৰা ৰচিত অতি সুন্দৰ এটা মানে কবিতা। আৰু এই কবিতাটো কি হৈছে, শ্ৰীকৃষ্ণৰ বাল্যকালৰ এটা বৰ্ণনা কৰিছে। কবিতাটো ব্ৰজাৱলী ভাষাত লিখিছে। মথুৰাৰ ওচৰৰ এখন গোৱাল গাঁৱৰ নাম আছিলে ব্ৰজ, আৰু সেই অঞ্চলত থকা মানুহবোৰে এইটো ভাষাই ব্যৱহাৰ কৰিছিলে, ব্ৰজাৱলী ভাষা। আৰু গোকুল নামেৰে জনাজাত উক্ত গাঁওখনত কৃষ্ণই খেলা ধূলা কৰিছিলে। আৰু এতিয়া এই ইমান ধুনীয়াকৈ মাধৱদেৱে কবিতাটোত বৰ্ণনা কৰিছে শ্ৰীকৃষ্ণৰ বাল্যকালৰ কথা। এদিন হঠাৎ এগৰাকী গোপিনীয়ে দেখিলে ঘৰ তেওঁ ওলাই গৈছিলে চাগে কেনিবা দেই, গোৱালনীগৰাকীয়ে সুধিছে, তুমি কোন, ইমান ধুনীয়া ল'ৰা এটাই দেখোন হেৰি কৰি আছে মাখনৰ কলহত উঠি পেলাই হাতটো দি আছে। এতিয়া সুধিলে যে হেৰি তুমিনো কোন, তেতিয়া ক'লে যে মই বলাই কনিষ্ঠ, বলাই মানে বলভদ্ৰৰ কথা ক'লে, বলভদ্ৰৰ কনিষ্ঠ ভাই। তেতিয়া গোৱালিনীয়ে সুধিলে, মই বুজিলোঁ কিন্তু তুমি কি কাৰণে আহিলা হঠাৎ আমাৰ ঘৰলৈ, কাৰণ তেওঁ চিনি পোৱা নাই। তেতিয়া ক'লে যে মই মোৰ নিজৰ ঘৰ বুলি ভাবি ভুলতেহে সোমালোঁ। বোলে হয় নেকি, বাৰু ঠিকে আছে তেতিয়াহ'লে, কিন্তু এটা কথা নহয়, তুমি ঘৰ চিনি নাপাই আহিলা মই বুজিছোঁ, কিন্তু তুমি লৱণৰ কলহটো মানে মাখনৰ কলহতনো কেলৈ হাত দি আছা। তেতিয়া হৰি মানে অকণমান খং উঠিছে দেই, ধৰা তেতিয়া কৈছে, বৰ একেবাৰে চৰ্টো বিচাৰি পালা, মই এই কলহটোত লাগি থকা পিপৰা অৰ্থাৎ কপোৰ মানে পৰুৱা গুচাবলৈহে মই হাত দিছোঁ। তেতিয়া গোপিনীয়ে কৈছে, হয় নেকি, তেতিয়াহ'লেতো ভালেই কথা, কিন্তু তুমি মোৰ শুই থকা কেঁচুৱাটো কেলৈ জগালা। তেতিয়া হেৰি কৃষ্ণই ক'লে যে মোৰ মানে দামুৰি এটা হেৰাইছে, এই কেঁচুৱাটোৱে গম পায় নেকি, সম্ভেদ পায় নেকি, সেই কথাটো জানিবলৈহে মই তাক জগাইছিলোঁ টোপনিৰ পৰা। তেতিয়া গোপিনীয়ে ক'লে, সেইটো গম পাইছে, তেতুন কানাই, তেতুন মানে ধূপ্ত টেঙৰ। তেতিয়া গোপীয়ে ক'লে যে তোমাৰ লগত কথা পাতি বুজিছোঁ, তোমাৰ মুখখনত দেখোন বৰ লৱণো লৱণো গোন্ধাইছে, তুমি লৱণো খাইছা নেকি। তেতিয়া আৰু তেওঁতো ধৰা পৰি গ'ল, এতিয়া কি কৰিব, নিজে বাচিব লাগিব। সেইকাৰণে ক'লে যে ইমান তুমি একদম দয়া মমতা নোহোৱা মানে গোপী, তোমাৰ মুখতহে লৱণো গোন্ধাইছে, তুমিহে চুৰ কৰি খাইছা। গোপীটো আচৰিত, উৰুৱাই নিজৰ ঘৰখনতে মইনো খামনে। গোপী আৰু শ্ৰীকৃষ্ণৰ এই কথা শুনি মুখৰ মাত কৰিলে আৰু একো উত্তৰ দিবলৈ নাপালে তেওঁ। তেতিয়া দামোদৰে কি কৰিলে, কৃষ্ণই আচলতে মিছা কথা মাতি পেলাই তেওঁক চলনা কৰিলে। গম পাইছানে, এই কবিতাটো শ্ৰীকৃষ্ণৰ কবিতাটোৰ মূল কথাখিনি ইমানেই। তাৰপিছত মাধৱদেৱৰ কথা আমি অকণমান জানিব লাগিব। শ্ৰী শংকৰদেৱৰ প্ৰিয় শিষ্য আছিলে। 1411 শকৰ জেঠ মাহৰ কৃষ্ণা প্ৰতিপদ তিথিত উত্তৰ লখিমপুৰৰ চন নাৰায়ণপুৰৰ লেটেকু পুখুৰী নামে ঠাইত তেখেতৰ জন্ম হৈছিলে। দেউতাকৰ নাম আছিলে গোবিন্দগিৰি, মাকৰ নাম আছিলে মনোৰমা। তেওঁৰ সাহিত্যিক প্ৰতিভা অতি উজ্জ্বল আছিলে। তেওঁ জন্ম পুৰাণ নামৰ সংস্কৃত পুথিখন ভাঙনি কৰি জন্ম ৰহস্য নাম দি প্ৰকাশ কৰে। তেখেতৰ একমাত্ৰ নাটক আছিলে অৰ্জুন ভঞ্জন বা দুধিমথন। আৰু শংকৰদেৱে তেখেতক ভক্তিমূলক পুথি ৰচনা কৰিবলৈ কৈছিলে, সেইকাৰণে তেখেতে 1000 ঘোষা থকা নামঘোষা ৰচনা কৰিছিলে। এতিয়া তাৰপিছতে তেওঁ কি কৰিছিলে, ভক্তি ৰত্নাৱলী পুথিখনো তেওঁ ভাঙনি কৰিছিলে।
আৰু এটা কথা তেখেতে চাৰিখন গীত প্ৰধান নাটক ৰচনা কৰিছিলে, তাৰমানে নাটকত গীত বেছি আছিলে আৰু এই গীত প্ৰধান নাটসমূহক ঝুমুৰা বুলি কৈছিলে। সেইকেইখন কি কি জানানে? চোৰ ধৰা, পিপৰা গুচোৱা, ভূমি লেটোৱা আৰু ভোজন বিহাৰ বা ভোজন ব্যৱহাৰ। মাধৱদেৱে সকলো তেখেতৰ দৃষ্টিত সকলো সমান আছিলে, মন বহল আছিলে, সেইকাৰণেতো ইমানখিনি সাহিত্য প্ৰতিভা তেখেতৰ প্ৰকাশ হৈছিলে। 1518ৰ ভাদ মাহৰ 27 তাৰিখে কৃষ্ণ পঞ্চমী তিথিত তেখেতৰ মৃত্যু ঘটে আৰু তেখেতৰ বয়স আছিলে মৃত্যুৰ সময়ত 107 বছৰ 3 মাহ। এই যে মাধৱদেৱৰ কথা ক'লোঁ, শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য আছিল, এই কবিতাটো যিটো আমি পঢ়িছোঁ, এই কবিতাটো অতি উল্লেখযোগ্য এটা কবিতা, বৰ সুন্দৰ কবিতা। কবিতাটোৰ শব্দাৰ্থ দিয়া আছে, তোমালোকে শব্দাৰ্থখিনি লিখিবা। গোৱালী গোপী, গোৱালিনী অথবা গোপী, লৱণো মানে মাখন, তেতন মানে শুদ্ধত্ব, নিদাৰুণী মানে হ'ল দয়াময়া নোহোৱা তিৰোতা, ভান্দিলা মানে ফাঁকি দিলে, চল কৰিলে, বৎস মানে পোৱালি, ইয়াত গৰু পোৱালি, কনিষ্ঠ মানে সৰু ভায়েকৰ কথা কৈছে। তাৰপিছত কৈছে শ্ৰীকৃষ্ণ গোৱালিনীৰ ঘৰত কিয় সোমাইছিলে? প্ৰথম প্ৰশ্নটোৰ উত্তৰ হ'ব, শ্ৰীকৃষ্ণ গোৱালিনীৰ ঘৰত লৱণো খাবলৈ সোমাইছিলে। মাখন চুৰ কৰি হাতে লোটে ধৰা পৰি শ্ৰীকৃষ্ণই গোৱালিনী কি কৰা বুলি কৈছিলে? মাখন চুৰ কৰি হাতে লোটে ধৰা পৰি শ্ৰীকৃষ্ণই গোৱালিনীক মাখনৰ কলহত লাগি থকা পৰুৱা গুচাইছে বুলি কৈছিল। শ্ৰীকৃষ্ণই গোৱালিনীৰ ঘৰত কিয় সোমোৱা বুলি কৈছিল? নিজৰ ঘৰ বুলি ভাবি ভুলতে সোমোৱা বুলি কৈছিল। শ্ৰীকৃষ্ণই কেঁচুৱাটোক টোপনিৰ পৰা কি কাৰণত জগোৱা বুলি কৈছিল? শ্ৰীকৃষ্ণই কেঁচুৱাটোক টোপনিৰ পৰা তেওঁৰ হেৰুৱা দামুৰিটোৰ সম্ভেদ জানিবলৈহে জগোৱা বুলি কৈছিল। অৱশেষত গোপিনীয়ে শ্ৰীকৃষ্ণৰ কথাৰ উত্তৰ দিব নোৱাৰিলে কিয়? গোপিনীয়ে যেতিয়া শ্ৰীকৃষ্ণৰ মুখতহে লৱণু গোন্ধাইছে বুলি ক'লে, তেতিয়া ওলোটাই শ্ৰীকৃষ্ণই তেওঁহে চুৰ কৰি লৱণু খাইছে, তেওঁৰ মুখখনহে লৱণু গোন্ধাইছে বুলি কোৱাত তেওঁ আচৰিত হ'ল আৰু তেওঁ মুখৰ মাত ধৰিল, সেইকাৰণে তেওঁ উত্তৰ দিব নোৱাৰিলে। মোৰ মতে তোমালোকে এই লেচনটো পাৰিব লাগে, লিখিবা প্ৰশ্ন উত্তৰ। তাৰপিছত দ্বিতীয় কবিতাটোলৈ আহিছোঁ অকণমান। দ্বিতীয় কবিতাটো লক্ষ্মীনাথ বেজবৰুৱা, আমাৰ অসমীয়া ভাষা সংস্কৃতি, আমাৰ ভাষা সাহিত্যৰ কাণ্ডাৰী, তেখেত মহিৰুহা আছিলে লক্ষ্মীনাথ বেজবৰুৱা। তেখেতৰ তৰা কবিতাটো বৰ ধুনীয়া কবিতা জানানে, আৰু তেখেতৰ সাহিত্য প্ৰতিভাৰ কথা ক'লে উৰকে নপৰে। আৰু তেখেতৰ ৰচনাসমূহৰ ভিতৰত আছিলে কবিতা পুথি, উপন্যাস, কবিতা পুথি আছিলে কদমকলি, উপন্যাস আছিলে পদুমকুৰি, চুটি গল্প সুৰভি, কেহুকলি, শিশু সাহিত্য আছিলে সাধুকথাৰ কুকি, জোনবিৰি, জুনুকা, বুঢ়ী আই সাধু, ককা দেউতা নাতি ল'ৰা আদি বৰ ধুনীয়া ধুনীয়া সাধু আছিলে। বুঢ়ী আই সাধুখনত আছিলে চম্পাৱতী সাধু, তোলা তেজাৰ সাধু, বৰ ধুনীয়া ধুনীয়া সাধু কিছুমান আছিলে। আৰু তেখেতে কৃপাবৰ বৰুৱাৰ ছদ্মনামত ব্যংগাত্মক ৰচনা কিছুমান লিখিছিলে, কৃপাবৰ বৰবৰুৱাৰ কাকতৰ টোপোলা, কৃপাবৰ বৰুৱাৰ উভতনি, বৰুৱাৰ ভাৱৰ বুৰবুৰণি, বৰবৰুৱাৰ বোলনি আদি লিখি থৈ গৈছে। আৰু তেখেতৰ এই লিখাবোৰ পঢ়ি পেলাই যথেষ্ট হাঁহিৰ খোৰাক পোৱা যায়, সেইকাৰণে কি কৰিছিলে, তেখেতক ৰসৰাজ উপাধিৰেও তেখেতক বিভূষিত কৰা হৈছে, কাৰণ এই ক্ষেত্ৰত তেখেত অসমীয়া সাহিত্যত উদিতীয় আছিলে। আৰু আমি যে বৃহস্পতিবাৰে গাওঁ ও মোৰ আপোনাৰ দেশ, এই জাতীয় সংগীতটো লক্ষ্মীনাথ বেজবৰুৱাদেৱী ৰচনা কৰিছিলে, এইটোক অসম সংগীত নামে জনা যায়। আৰু 1942 চনৰ সাহিত্য সভাৰ অধিৱেশনত তেখেত সভাপতি আছিলে। এই কবিতাটো ইমান ধুনীয়া এটা কবিতা, আমি সদায় দেখি থাকোঁ কবিতাটো, মানে দেখি থাকোঁ মানে তৰাবোৰ দেখি থাকোঁ, কিন্তু আমি মনৰ ভাৱটো প্ৰকাশ কৰিব নোৱাৰোঁ। আমিও ভাবি থাকোঁ তৰাবোৰেনো আকাশত কি কৰে। এই কবিয়ে তেতিয়া ভাবিছে, ইমান ধুনীয়াকৈ কবিয়ে লিখিছে, তেওঁ আকাশখনলৈ চাই চাই ভাবিছে, ইমান তৰাবোৰ আছে, এই তৰাবোৰে বাৰু কি কৰি আছে বাৰু আকাশখনত। তেওঁ তৰাবোৰক লৈ পেলাই তেওঁৰ মনত বহুত প্ৰশ্নৰ উদয় হৈছে। তেওঁ ভাবিছে, এই তৰাবোৰ কোন বাৰু, কিবা চিন্তা কৰি আছে নেকি বাৰু আকাশত, নে কিবা কামত লাগি আছে নেকি বাৰু, মন দি কাম কৰি আছে নেকি। আকৌ তেওঁ ভাবিছে যে নহয়, এই মানুহৰ মাজত থকা সততা, হিংসা, দেশ এইবোৰ দেখি পেলাই দুখ কৰি আছে নেকি বাৰু আকাশত। আকৌ ভাবিছে, নহয় নহয়, ই আকাশতহে আছে, গতিকে এইবোৰ চাগে স্বৰ্গত থকা আকাশী ফুল দেই, এইবোৰ যে কাহানিও নুশুকায়, সুগন্ধি বিয়পাই থাকে চাৰিওফালে,
আকৌ ভাবিছে নহয় নহয় এই বিশ্বপতিৰ গৃহৰ এই কাৰেঙত চাগে জিলিকি থকা মণি মুকুতা নেকি বাৰু। প্ৰশ্নৰ শেষেই হোৱা নাই তেওঁৰ মনত। আকৌ ভাবিছে নহয় বিধাতাৰ অগণন চকু নেকি বাৰু, এই চকুবোৰে পৃথিৱীত ঘটি থকা ঘটনাবোৰ চাই আছে। এই কবিতাটোত কবিয়ে ইমান ধুনীয়াকৈ বৰ্ণনা কৰিছে, আৰু কৈছে কবিয়ে যে এই যে মানুহৰ মাজত থকা সততা হিংসা দেশ দেখি পেলাই এই তৰাবোৰে বাৰু চকু পানী টুকিছে নেকি তেনেকৈ বুলি ভাবিছে। আকৌ কৈছে এই যে বিধাতাৰ অগণন চকু নেকি বাৰু এনেকৈ যে প্ৰশ্ন কৰিছে, তেতিয়া কৈছে এই পাপ পুণ্য ভাল বেয়াবোৰ দূৰৰ পৰা নিৰীক্ষণ কৰি থাকি বতাহ কিছুমানক পুৰস্কাৰ দিছে কিছুমানক শাস্তিও দিছে। কবিয়ে একোকে বুজিব পৰা নাই কথাটো। শেষত তেওঁ কি কৰিছে, ভগৱানৰ ওচৰত এই কথাটোৰ জ্ঞান বিচাৰি প্ৰাৰ্থনা জনাইছে। এইটোৱেই হ'ল তৰা কবিতাটোৰ মূল ভাৱ। ইমান সুন্দৰভাৱে কবিয়ে কবিতাটো প্ৰকাশ কৰিছে, মনৰ ভাৱ প্ৰকাশ কৰিছে, নিজেই কিছুমান প্ৰশ্ন ভাবিছে, উত্তৰো নিজেই বিচাৰি পাইছে। তথাপিতো তেওঁ কৈছে যে এইখিনি যেন সম্পূৰ্ণ হোৱা নাই, গতিকে তেওঁ ভগৱানৰ ওচৰত জ্ঞান বিচাৰি প্ৰাৰ্থনা কৰিছে। বৰ ধুনীয়া নহয়নে বাৰু কবিতা দুটা? আমি কি কৰিব লাগিব, এই কবিতা দুটা প্ৰথম আঠশাৰী মুখস্থ কৰিব লাগিব আৰু কবিজনৰ নাম মনত ৰাখিব লাগিব। কিন্তু এইখিনিতে এটা কথা কওঁ যে তোমালোকে কেতিয়াও নুবুজাকৈ কোনো বস্তু মুখস্থ নকৰিবা, যিখিনি প্ৰশ্ন উত্তৰ বুজি নিজে লিখিবা। আৰু প্ৰথম যিটো শ্ৰীকৃষ্ণৰ পিপৰা গুচোৱাটোত মই তুমি এনেকৈ এই ধৰণৰ শব্দবোৰ লগ লগাই প্ৰশ্ন উত্তৰ নকৰিবা, নিজৰ ভাষাত লিখিবা, তেতিয়াহে বুজি পাবা, পৰীক্ষাত লিখিব পাৰিবা, নহয় জানো বাৰু? আচ্ছা, মই বুজাই দিয়াত কিবা টান পাইছা যদি মোক জনাবা। তাৰপিছত আমি এই কবিতাটো যে চালোঁ, ইয়াতো অনুশীলনী দিয়া আছে, শব্দাৰ্থ দিয়া আছে, শব্দাৰ্থখিনি তোমালোকে লিখি পেলাবা বহীখনত ধুনীয়াকৈ। আৰু এটা কথা, হাতৰ আখৰ ভাল নহ'লে আকৌ মই বহি নাচাওঁ। মই ক্লাছতো কৈছোঁ যে আৰু এটা কথা মন কৰিবা, তোমালোকৰ যোৱা বছৰ যিমানখিনি বহি আছিলে সেই বহীবোৰৰ কিছুমান পেজ ৰৈ গৈছে নহয়, সেইবোৰত তোমালোকে প্ৰত্যেক দিনাখনেই অসমীয়াই হওক, সংস্কৃতেই হওক, হিন্দীয়েই হওক, ইংৰাজীয়েই হওক, যেনেকুৱাই নহওক, এটা এটা পেৰেগ্ৰাফ সদায় ধুনীয়াকৈ লিখিবা। লিখি মোক দেখুৱাবলৈ নাপাহৰিবা, অসমীয়াটো দেখুৱাবলৈ, অসমীয়াটো মই চাম, তেতিয়াহে তোমালোকৰ মোৰ চাম হাতৰ আখৰ কিমান ভাল হৈছে। ইমান ধুনীয়া ধুনীয়া ল'ৰা ছোৱালীবোৰৰ হাতৰ আখৰ যদি বেয়া হয় কেনেকুৱা কথা হ'ব, নহয়নে বাৰু? গতিকে তোমালোকে এটা কাম কৰিবা, ধুনীয়াকৈ হাতৰ আখৰ লিখিবা, মোক দেখুৱাবা, আৰু মই জানো তোমালোকে পাৰিবা বুলি মোৰ বিশ্বাস আছে। কাৰণ ল'ৰা ছোৱালীকেইটা ইমান ধুনীয়া, মৰম লগা, মোৰ কথা শুনে আৰু স্কুলখনক ইমান ভাল পায়, গতিকে নিজকো ভাল পাব লাগিব, নহয় জানো বাৰু? তাৰপিছত ইয়াত কৈছে যে তৰাবোৰ দেখি কবিৰ মনত কি ভাৱৰ উদয় হৈছে। মই ক'লোৱেই নহয় কি কি ভাৱৰ উদয় হৈছে, সেইখিনি লিখিবা। আকাশী ফুল ক'ত থাকে, স্বৰ্গত থাকে, এই ফুলৰ গুণ কি, কেতিয়াও নুশুকায় আৰু চাৰিওফালে সুগন্ধি বিয়পাই থাকে। ওজুতকুটি বিধাতাৰ চকুৱে কি কৰে যে পৃথিৱীত ঘটি থকা এইবোৰ চাই, আৰু কি কৰে, কোনে পাপ পুণ্য ভাল বেয়া এইবোৰ দূৰৰ পৰা নিৰীক্ষণ কৰি পুৰস্কাৰ বা শাস্তি দিয়ে। তৰাবোৰ দেখিলে তোমাৰ কেনে লাগে? তৰাবোৰ দেখিলে আমাৰ বিৰাট ভাল লাগে, আকাশখনত জন্মলাই থকা তৰাবোৰ দেখিলে বৰ ভাল লাগে, নহয়নে বাৰু? কি কাৰণে তৰাবোৰ ব্যথিত হৃদয় হোৱা বুলি কবিয়ে ভাবিছে। কৈছে যে এই যে পৃথিৱীখনত ঘটি থকা হিংসা বিদ্বেষ ভাৱ, কোনেও কাকো ভাল নোপোৱা, পৰস্পৰ কাতৰতা, এইবোৰ দেখি মানে কবিয়ে কৈছে যে তৰাবোৰৰ হৃদয়খন ব্যথিত হৈছে, দুখ পাইছে তাৰমানে হৃদয়ে। তলত দিয়া শব্দবোৰলৈ মন কৰা, আকাশে, আকাশৰ অৰ্থ প্ৰকাশ কৰিবলৈ গগনে কম, কামে কাজে, স্বৰ্গ উপবনে, বিশ্ব গৃহে, একে অৰ্থবোধক শব্দ লিখা মানে সমাৰ্থক শব্দ, বঁটা পুৰস্কাৰ দণ্ড শাস্তি নিহকিন দৰিদ্ৰ সৌৰভ সুগন্ধ আখিনীৰ চকুলো। বাক্য ৰচনা কৰা ওৰ, শ্ৰীমন্ত শংকৰদেৱৰ সাহিত্যৰাজীৰ কথা কৈ থাকিলে ওৰকে নপৰে। আমি কাকো হিংসা কৰিব নালাগে, আমাৰ হৃদয়ত বিদ্বেষভাৱক ঠাই দিব নালাগে। চকুলো, অন্যৰ চকুলো দেখিলে মোৰো চকুলো ওলায়। জলমল, আকাশত তৰাবোৰ জলমল কৰি থাকে। বিপৰীত অৰ্থযুক্ত শব্দ লিখা, দুখ সুখ অধ ঊৰ্ধ, বতা শাস্তি মুকুতি বন্ধন অধম উত্তম। আজিলৈ এইখিনিলৈকে হ'ব, তোমালোকে পঢ়িবা, প্ৰশ্ন উত্তৰ কৰি মোক দেখুৱাবা, দেই। নমস্কাৰ।